কত কল ন্যায়াধীশৰ পত্নীক উৎকোচ দিয়া 1 কোটি টকা। চাৰ্জশ্বীটত কিয় নাম উল্লেখ নহল বিতৰ্কিত ন্যায়িক বিষয়া আৰু তেওঁৰ পত্নীৰ নাম? এই পৰ্যন্ত কিয় গ্ৰেপ্তাৰ নহল বিতৰ্কিত ন্যায়িক বিষয়া আৰু তেওঁৰ পত্নী? প্ৰমাণ যদি নাই তেনেহলে ন্যায়িক ব্যৱস্থা কিয় কলুষিত কৰিলে সুৰজিৎ সিং পানেশ্বৰে? মূলত এইকেইটা প্ৰশ্নৰ অৱতাৰণা কৰিয়েই কৃষক নেতা অখিল গগৈয়ে আজি আক্ৰমণৰ লক্ষ্য কৰি লয় এ পি এছ চি কেলেংকাৰীৰ মুখ্য তদন্তকাৰী বিষয়া সুৰজিৎ সিং পানেশ্বৰক। সুৰজিৎ চৌধুৰী বুলি মানুহজনে পইচাটো গোটাই দিছে, সেই পইচাটো দিছে এডভোকেট শৈলেন্দ্ৰ শৰ্মা বৰুৱাক। শৈলেন্দ্ৰ শৰ্মা বৰুৱাই সেই পইচাটো নি ওদালগুৰিত এগৰাকী জাজৰ পত্নীৰ হাতত দিছে। 1 কোটি টকা দিয়াৰ বুলি কৈছে, সেই 1 কোটি টকা উদ্ধাৰ কৰিবলৈ চেষ্টা নকৰাকৈ বা উদ্ধাৰ নকৰাকৈ ক'ত গ'ল? সেই পইচাটোতো ডেফিনেটলি ক'ৰবাত যাব। সেইবিলাক সন্দৰ্ভত চাৰ্জশ্বীট নিমাত। ডিব্ৰুগড় আৰক্ষীয়ে দিয়া অষ্টমখন চাৰ্জশ্বীটত এ পি এছ চিৰ কাৰাৰুদ্ধ ৰাজপত্ৰিত বিষয়াৰ জামিন লাভৰ বাবে ন্যায়িক বিষয়াৰ পত্নীক 1 কোটি টকা উৎকোচ দিয়া বুলি স্পষ্টকৈ উল্লেখ কৰিছিল। কিন্তু ৰহস্যজনকভাৱে আৰক্ষীয়ে অভিযোগনামাত উল্লেখ নকৰিলে অভিযুক্ত ন্যায়িক বিষয়া আৰু তেওঁৰ পত্নীৰ নাম। অখিল গগৈৰ প্ৰশ্ন, যদি আৰক্ষীৰ হাতত প্ৰমাণ নাই তেনেহলে ন্যায়িক ব্যৱস্থা কলুষিত কিয় কৰিলে তদন্তকাৰী বিষয়া সুৰজিৎ সিং পানেশ্বৰে? এই সমগ্ৰ উৎকোচ কেলেংকাৰীৰ তদন্ত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰা কৰোৱাৰ দাবী জনালে কৃষক নেতাগৰাকীয়ে। মহামান্য ন্যায়ালয়ে এই গোটেই বিষয়টোৰ ওপৰত এটা তদন্ত কৰিব লাগে চৌমত, আৰু তদন্ত কৰি যদি সঁচাকৈ কোনোবা জাজে এনেকৈ 1 কোটি টকাৰ ঘোচ লৈছে, তেওঁক অনতিবিলম্বে গ্ৰেপ্তাৰ কৰি আৰু তেওঁক পত্নীক গ্ৰেপ্তাৰ কৰি আমাৰ গোটেই জুডিচিয়াৰী ব্যৱস্থাটোৰ প্ৰতি মানুহৰ যি আস্থা, সেই আস্থা যাতে বৰ্তাই ৰাখে। ইফালে অখিল গগৈৰ এই বিস্ফোৰক অভিযোগৰ পিছতে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়াই স্পষ্ট কৰি দিয়ে যে এ পি এছ চি কেলেংকাৰীৰ তদন্ত অব্যাহত থাকিব। ন্যায়িক বিষয়াই 1 কোটি টকা উৎকোচ লোৱাৰ বিষয়টোৰ তদন্ত অব্যাহত আছে আৰু তথ্য প্ৰমাণৰ ভিত্তিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে স্পষ্ট কৰি দিয়ে। স্কেমৰ লগত যিবিলাক ব্যক্তি জড়িত আছিলে মানুহ ধৰা হৈছে, আৰু এতিয়া যদি ভৱিষ্যতে আৰু যিবিলাকৰ নাম ওলাইছে বা যেনেকুৱা ধৰণৰ অমুকক পইচা দিয়া, তমুকক ফেভাৰ লোৱা, এনেকুৱা ধৰণৰ যিবিলাক কথা ওলাইছে, তাতো যদি দেখোঁ আমি যে সঁচাকৈ মানুহৰ ব্যক্তি জড়িত আছিলে, যিটো আইনগত ব্যৱস্থা ল'ব লাগে লোৱা হ'ব। কেমেৰা পাৰ্চন মনোজৰ সৈতে অগ্নিভ গগৈ, নিউজ 18, অসম, নৰ্থ ইষ্ট।